ARDF-ৰ যুৱ মৰ্চাৰ ডিছপ'জেলৰ কাৰ্যসূচী আৰু তাৰ মাজতে উত্তপ্ত পৰিস্থিতি আৰু গুৱাহাটী মহানগৰীৰ হাতীগাঁও যি ARDF-ৰ হেডকোৱাৰ্টাৰ আছে মুখ্য কাৰ্যালয় আছে তাৰ পৰা পৰিস্থিতি দেখুৱাই আছোঁ আমি পৰিৱেশ দেখুৱাইছোঁ এনেদৰে বৰ্তমান সময়ত আচলতে যিসমূহ প্ৰতিবাদকাৰী আছিল যিবোৰ ডিছপ'জেলৰ কাৰ্যসূচীৰ প্ৰতিবাদকাৰী আছিল তেওঁলোক আৰু আৰক্ষীৰ মাজত তীব্ৰ হতাহতি হোৱা দেখিবলৈ পোৱা গৈছে আৰু তেওঁলোকৰ বিভিন্ন দাবী সম্বলিত এখন স্মাৰকপত্ৰলৈ আচলতে মুখ্যমন্ত্ৰীক প্ৰদান কৰিবলৈ তেওঁলোক ডিছপ'জেল যাবলৈ ওলাইছিল আৰু কিন্তু যি হাতীগাঁও হেডকোৱাৰ্টাৰ আছে বা মুখ্য কাৰ্যালয় আছে তাৰ সমীপতে আৰক্ষী প্ৰশাসন তথা অৰ্ধসামৰিক বাহিনীয়ে বাধা দিয়া দেখিবলৈ পোৱা গৈছে আৰু বৰ্তমানৰ সময়ত এনেদৰেই আচলতে তীব্ৰ উত্তেজনা বা তীব্ৰ যি হতাহতি হোৱা দেখিবলৈ পোৱা গৈছে আৰু আমি দেখিবলৈ পাইছোঁ আশাপুৰ হুছেইন ARDF-ৰ বিধায়ক দেখিবলৈ পোৱা গৈছে চেঙা সমষ্টিৰ বিধায়ক দেখিবলৈ পোৱা গৈছে লগতে যিসমূহ আচলতে যুৱ মোৰ্চাৰ কৰ্মী আছে বা নেতা আছে তেওঁলোকৰ সকলোকে বৰ্তমান সময়ত দেখিবলৈ পাইছোঁ আমি এই প্ৰতিবাদত আৰু তেওঁলোকৰ যি ভূমি পট্টাৰ সম্বন্ধীয় যিসমূহ সমস্যা আছিল এই সমস্যাসমূহ আচলতে এখন স্মাৰকপত্ৰলৈ তেওঁলোকে মুখ্যমন্ত্ৰীক প্ৰদান কৰিবৰ বাবে যাবলৈ ওলাইছিল আৰু বৰ্তমান সময়ত এনেদৰে উত্তপ্ত আমি আৰু পোনে পোনে আমি দেখুৱাই আছোঁ এই সমগ্ৰ দৃশ্যাংক বৰ্তমান সময়ত বিভিন্ন তেওঁলোকৰ শ্লোগান ভূমিহীনক আচলতে সুস্থাপন অভিযানে উচ্ছেদ কৰা নচলিব গৌৰৱ গৰাখনীয়া প্ৰতিৰোধৰ চৰাঞ্চলৰ মাটি পত্তা প্ৰদান কৰক ইত্যাদি তেওঁলোকৰ শ্লোগানে বৰ্তমান উত্তাল হোৱা দেখিবলৈ পোৱা গৈছে আমি পুনে ভাষ্য গ্ৰহণ কৰিবলৈ চেষ্টা কৰিম গৰাখনীয়া প্ৰতিৰোধৰ দাবীত আমাৰ এই প্ৰতিবাদী কাৰ্যসূচী আছিল আমি মাত্ৰ ডিছপ'জেললৈ যাব বিচাৰিছোঁ এই শতাধিক যুৱক ডিছপ'জেললৈ যাব বিচাৰিছোঁ আৰু ডিছপ'জেলত যোৱাৰ কাৰণে এই প্ৰশাসনে হিমন্ত বিশ্ব শৰ্মাৰ এই প্ৰশাসনে আমাক বাধা আৰোপ কৰিছে আমি গণতান্ত্ৰিকভাৱে এই আন্দোলন পাৰ্মিশ্যন বিচাৰিছিলোঁ তেওঁলোকে আমাৰ পাৰ্মিশ্যন না কৰিছে কিমান চৈনাচাৰী আৰু কিমান ফেচিষ্ট হৈছে এই চৰকাৰখন আপোনালোকে চাওক তেওঁলোকৰ হাতত পুলিচ তেওঁলোকৰ হাতত বন্দুক তেওঁলোকৰ হাতত প্ৰশাসন থকাৰ কাৰণে আমাক এইধৰণে জুলুম কৰা কোনোবাতে মানি নোৱাৰা হ'ব আমি সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক যুৱ মৰ্চাই মানি নলওঁ আমাৰ অধিকাৰ আমি বিচাৰিব আহিছোঁ আমাৰ অধিকাৰ আমাক লাগিব অধিকাৰ আমাৰ জন্মস্বত্ব অধিকাৰ ভূমিৰ অধিকাৰ আমাৰ জন্মস্বত্ব অধিকাৰ চৰাঞ্চলত আমি বসবাস কৰোঁ লাখ লাখ মানুহ বসবাস কৰে তেওঁলোকৰ মাটিৰ পত্তা নাই ভাই এই দাবী বৈধ দাবী অসমৰ জনগণৰ এই দাবীৰ প্ৰতি আমি সমৰ্থন বিচাৰিছোঁ ইতিমধ্যে আমি দেখাইছোঁ আৰু বৰ্তমান সময়ত এনেদৰে আচলতে যিসমূহ মাটি পত্তা চৰাঞ্চলৰ মাটি পত্তাকে আদি কৰি বিভিন্ন ধৰণৰ যিসমূহ দাবী আছিল ভূমিহীনক মাটি প্ৰদান কৰা গৰাখহনীয়া প্ৰতিৰোধ কৰা ইত্যাদি ধৰণৰ পুনৰ জনাইছোঁ যে এনেধৰণে বৰ্তমান প্ৰতিবাদ মুখৰ হোৱা দেখিবলৈ পোৱা গৈছে আৰু এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পাইছোঁ আমি সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ আজি আপোনালোকে দেখিছে যে বহু ঠাইত বসুন্ধৰা 1, 2, 3 জৰিয়তে হাজাৰ হাজাৰ মানুহক পত্তা দি আছে কিন্তু এটি বিশেষ সম্প্ৰদায় বিশেষভাৱে অসমৰ মুছলমান মানুহক সেই পত্তাৰ পৰা বঞ্চিত কৰা হৈছে বিশেষভাৱে চৰাঞ্চলৰ মানুহক পত্তাৰ পৰা বঞ্চিত কৰা হৈছে এতিয়ালৈকে 1965 চনৰ পিছত চৰাঞ্চলৰ কোনো অঞ্চলতে ট্ৰেডিশ্যনেল ছাৰ্ভে হোৱা নাই যাৰ কাৰণে মানুহে মাটিৰ পত্তাৰ পৰা বঞ্চিত হৈছে চৰাঞ্চলৰ বা অন্যান্য অঞ্চলত খাচ মাটিসমূহত বসবাস কৰা লোকৰ মাটিৰ পত্তাৰ দাবীত আমি আজি ডিছপ'জেললৈ যাব বিচাৰিছিলোঁ আমি যাব বিচাৰিছিলোঁ PGR হওক VGR হওক PRF হওক এই মাটিসমূহত বছৰ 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 ধৰি বসবাস কৰা ধলগিৰি নাগৰিকৰ স্থায়ী বাসিন্দা বা ভাৰতীয় নাগৰিকে তাতে বসবাস কৰি আছিল ভূমিহীন মানুহ বসবাস কৰি আছিল তেওঁলোকক মাটি পত্তা দিয়াৰ দাবীত তেওঁলোকক উচ্ছেদৰ
তেলক উচ্ছেদন নোটিশ দিয়া হয়। আমি দাবি করছো যে ভূমিহীন নাগরিকক উচ্ছেদন নোটিশ দিয়া পূর্বে তেলক পুনর্সংস্থাপনের ব্যবস্থা করক। আমি দাবি করবলৈ গৈছিল যে বছরত হাজার হাজার বিঘা মাটি আজি গড়াখহনিয়ায় খহাই লৈ গৈ আছে, যার কারণে বাসভূমি, যার কারণে কৃষিভূমি বিনষ্ট হয়েছে, বিস্তার ক্ষতিসাধন হয়েছে, আর যার ফলত আজি মানুহে অঘরি হয়েছে, যার কারণে আমি গড়াখহনে প্রতিরোধ বিচারিছিলো। যেতিয়া গড়াখহনে পীড়িত হয় করবাত আহি একঠা আধা কঠা মাটি কোনোবাই কিনি লয়, আর সেই কিনি লওয়ার পিছত তেওঁক হিন্দু মুসলমান করে করে মাটির রেজিস্ট্রেশন পর্যন্ত মুখ্যমন্ত্রী বন্ধ করেছে। অর্থাৎ তেওঁলোকে মাটির রেজিস্ট্রেশন হিন্দু মুসলমানের রাজনীতি আরম্ভ করেছে। যে সময়ত ভূমিহীন হয়ে আছে মানুষ, যে সময়ত গড়াখহনে টুটি গৈ আছে, সেই সময়ত একঠা মাটি অন্য ধর্মের মানুষের পর কিনি লওয়ার অধিকার পর্যন্ত ইয়াতে নাইকিয়া করে দিয়েছে। আপনাদের দেখিছে যে যেতিয়া রাজ্যের বিভিন্ন ঠাইত আমার শ্রমিকসকলে কাম করবলৈ যায়, আমার শ্রমিকসকলক কি ধরনের অত্যাচার করা হয়েছে। উদ্বাস্তু, ভূমিহীন, গড়াখহনীয়া পীড়িত এই মানুষখিনি জীবন সম্পত্তির কোনো নিরাপত্তা নাই। গতি আমি এই সমস্ত কথা মুখ্যমন্ত্রী ডাঙরিয়াক লগ পাই আমার স্মারকপত্রের আমার যুব বন্ধুসকলের সম্মুখত চকুত চকুত হয়ে আমি আমার কথাখিনি কব বিচারিছিলো, কিন্তু প্রশাসনে আমাকে ইয়াতে রখালে, আমাক ব্যারিকেডে পুলিশের তেখেতসকলে আমাক বাধা আরোপ করলে, আমাক ডিসপোল যাব নিদিলে। গণতান্ত্রিক সরকার এখন যেটা ফেসিস্ট হয় তেতিয়া এই ধরনের নীতি তেওঁলোকে অবলম্বন করে। কোনো মানুষকে কোরবার কোনো ঠাইর খেদি পঠিয়াটো সঠিক কথা নাই। ভারতীয় নাগরিক, পেটর তাগিদাত তাতে কোনোবাই মাছ বিক্রি করবলে গেছে, কোনোবাই মিস্ত্রি কাম করবলে গেছে। তেওঁলোকে যদি বৈধ পাতের উপার্জন করে আছে, তেওঁলোকে যদি বৈধ ভারতীয় নাগরিক হোক, তেওঁলোকক কিয় খেদিব? আমি তেওঁলোকের পক্ষত আছো। আমি রাজ্যপালক লগ করেছি যাকালি, আমি রাজ্যপালক কইছো যে দেখত নৈরাজ্য আরম্ভ হয়েছে, রাজ্যত নৈরাজ্য আরম্ভ হয়েছে। মুখ্যমন্ত্রী ডাঙরিয়া সাম্প্রদায়িক বিভাজনের ফলত আজি এই অবস্থা, এই দশা। ভারতীয় নাগরিকে যদি ভারতের একটা প্রভিন্সত কোনো এখন জেলার যদি জায়গা নাপায়, কোনো এখন জেলার যদি থাকিব নোয়ারে, কোনো এখন জেলার যদি হাজিরা কামলা দিব নোয়ারে, ইয়াতকে একু শতিকার ডাঙর দুর্ভাগ্য একু হবো। জাতীয় সংগঠনে কৈছে যে খিলঞ্জীয়া স্বার্থ সুরক্ষার স্বার্থ মিয়া খেদিবই লাগিব, এটা তেওঁলোকৰ দাবী, সংগঠনসমূহ তেওঁলোকৰ ভুয়া দাবী, তেওঁলোক ভুয়া দাবী, আর এই ভুয়া দাবীকে আমি নস্যাৎ করছো। আমি অসমৰ, আমি ভারতৰ, আমি ভারতীয় জনগণ, আর তাতে বসবাস করা বিদেশী সকল খেদক, কিন্তু পুরো ভারতীয় খেদাটো কোনো আইনসন্মত নহয়, এই কথাটো তেওঁলোকে বিবেচনা করো। চাওক, মাজির মাটির পাত্রার কথা আই আছে, আমার আশাবুল ভাইয়ে গোটেই কইছে। আজি আমার মুখ্য উদ্দেশ্যটো হয়েছে, যেতিয়া আমার অসমত যে বাতাবরণ হয়েছে, যে সাম্প্রদায়িক যে বাতাবরণ হয়েছে, সেইটির উদ্দেশ্যত আমি দিশপুর জল অভিযান আজি গই আছো। আমার যুব মোর্চারপরা এইটো আন্দোলন আজি হব, আমি দিশপুর যাম, তাক আমাক রকিব নয়। উজনির পরা মিয়া এসপ্তাহের ভিতর হটাও অভিযান চলছে বিভিন্ন সংগঠনে, আর কারণটা হয়েছে ধর্ষণ কাণ্ড, ধীমতী কাণ্ড হল, তারপরেই উজনির মানুষ সজাগ হয়েছে, এই সন্দর্ভত কি কব বিচারিব? স্যার, ধর্ষণ কাণ্ড যেটু হয়েছে সেইটা আমিও ধিক্কার দিছি, সেইটা আইনত তার বিচার হব লাগে। কিন্তু এইটা যদি একটা সম্প্রদায়ক যেটা টার্গেট করে আছে, এইটা ভারতের সংবিধানে কেতিয়াও কোয়া নাই। আমার মুখ্যমন্ত্রী ডাঙরিয়ায় যেটু রাজনীতি করে আছে সেইটা করব নালাগে, যেটু সেটু এতিয়া গোটেই অসমত এটা জুই জ্বলি আছে, সেই জুইটু বন্ধ করিব লাগে, আইনের কাম আইনত করিব লাগে, যেটু দর্শন কাণ্ডত জড়িত আছে তাক শাস্তি দিক, আইনত যে শাস্তি দেয় আমিও সেইটা চাই আছো। দুষ্কৃতকারীর জাতি জাত পাত নাই, ধর্ম নাই, দুষ্কৃতকারী দুষ্কৃতকারী। কিন্তু লাচিত সেনা, যে লাচিত সেনা নামের সংগঠনটোয়ে উজনি অসমৰপৰা মিয়া খেদাবলৈ এসপ্তাহের ভিতর হুঙ্কার দিছে, মিয়া আঁতৰিব লাগে বুলি কৈছে, এটা সংগঠনের দাবি। লাচিত সেনা, মিয়া লাচিত সেনায় কেতিয়াও খেদিব নোৱাৰি, লাচিত সেনার ইমান সাহস থাকিলে দেখাই দিব, মিয়া ইমান দুর্বল নহয়। মিয়া মিয়া হিসাবত আছে, থাকিব, সেইবিলাক লাচিত সেনার কথা শুনে আমার একু লাভ নাই। আইন আছে, আমি মুখ্যমন্ত্রীকে অনুরোধ করে আছো, আইনত কিন্তু দেখিব লাগে। এবার মিয়া, এবার লাচিত সেনায় কৈছে আমি মিয়া খেদি আছো, এবার কৈছে আমি এই বহিরাগত খেদি আছো, এবার কৈছে আমি ধর্মর এইটু করি নাই, এইটু জাত পাতর নাই। আমার ইয়াত অসমৰ পৰা হিন্দিভাষী, বিহারী, মিয়া গোটেই ওলাব লাগে। আমি কালিও দেখিছো এইটু যেটু আমার সিঙ্গল চালিয়া কই আছে, এইটু এবার এটা কইছে, এবার হিটু কইছে, এইটুত কিবা কোনেই এই রাজনীতি চালটো চালাই আছে, এইটু আপনাদের সব
जी होक एटो एटा राजनीतिर गंध आसे ना आपुनी जे कथा कइसे मिया खेल लागे ना आपुनी जे कइसे मिया केने के दिबो मिया एतो बांग्लादेशी नि बांग्लादेशी होला के दोक मिया या जन्म जन्मर पर आसे ताकिबो मिया कोने के दिबो नोवारी इवन मुख्यमंत्री साहिले मिया के दिबो नोवारी ধর্মর ভিত্তিতে আসু নাকি আমি গোটেই অসমবাসী আজি যেটু বিদেশী ইস্যু আছে বহিরাগত আছে বাংলাদেশী আছে সেইবিলাক খেদক আমার কোনো আপত্তি নাই বাংলাদেশী কোনো তাকিলে সেইটো খেদক কিন্তু এনে যে আমি মিয়া খেদিম সেইটো খেদিম সেইটো খেদিম হিন্দিভাষী খেদিম এই বিহারী খেদিম মিয়া খেদিম এইটো কেনেকা কথা আমার ভারতের ভিতর আমার অসমের কিমান মানুষ বাহিরত আছে আপনাদের কোক গোটেই অসমের লাখ লাখ লড়া ছোৱালী কাম করে আছে বাহিরত পড়াশোনা করে আছে বাহিরত চাকরি করে আছে বাহিরত আর ইয়াত যদি মিয়া খেদিব হয় আর বিহারী খেদিব হয় হিন্দিভাষী খেদিব হয় তো অসমখান কেনেকা চলিব আমি ভারতবর্ষের যেটু রীতি রিওয়াজ আছে হেতে আমার সংবিধানে যেটু কইছে সেটু মানিব লাগিব এইটো সিঙ্গল চালিয়া মিয়া খেদিব সেইজনে আর কাক খেদিব সেইজনে বিহারী খেদিব সেইজনে মারোয়ারী খেদিব এইবিলাক কই আমার অসমের জুই লগাই কোনো লাভ নাই আমি শান্তিপ্রিয় মানুষ শান্তি চাম শান্তিতে থাকিম এইটু চাই এটি কিবা সংগঠনে কি কইছে সেইবিলাক কি পারিলে খেদি দেখাই দিব আপনাদের দেখব না সিঙ্গল চালিয়া পারে কি না পারে আমি যেটু কইছি যে সেটু আইনত যি হয় হব এনে আমি কম মারোয়ারী খেদি দিম আমি কম বিহারী খেদি দিম আমি কম মিয়া খেদি দিম এইবিলাক আমি কম এইটো বাংলাদেশী খেদি দিম এইটো আইনের ভিতরে ধরব আর এইটো কোনে মিয়া খেদিব মিয়া খেদার কিবা কোনো মানুষের তাকত আছে নি আজি চাও আমার অসমত কিমান সংখ্যালঘু সম্প্রদায়ের মানুষ আছে সিঙ্গল চালিয়া কলে কি সিঙ্গল চালিয়ার মতো চলিব ইয়াত এটা গণতন্ত্র দেশ আমি গোটেই একই আসো আইনত আইনে যি হয় সেইটো এটা উজনি মানুহে কৈছে যে আমি মিয়াৰ পৰা মাছ নেখাওঁ নগাঁৱৰ পৰা মাছ বন্ধ কৰা হুংকাৰ দিছে মাছ পালক কোন খায় নগাঁৱৰ কিন্তু উজনি মানুহে কৈছে মিয়াৰ মাছ নহ'লেও হ'ব নাখালে নাখালে হ'ব যোনে খাই আছে খাব যোনে নে খাই নাখাওক নাখাই যদি কোনো মৰি যায় মৰি যাওক যোনে খাব খাব সেইটো আৰু কি কথা ক'ব লগা আছে নগাঁৱৰ মানুহে মাছ বিক্ৰী কৰিব যিজনে খাব খাব যিজনে নাখায় নাখায় আজি হেয়াৰুটীয়া দলৰ যুৱ মৰ্চা অৰ্থাৎ সংযুক্ত সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক যুৱ মৰ্চাই এক কাৰ্যসূচী লৈছোঁ এই কাৰ্যসূচী হৈছে দিছপুৰ চলো কাৰ্যসূচী আমি আমাৰ মুখ্যালয় হাতীগাঁও দিছপুৰলৈ যাম অসমৰ মাননীয় মুখ্যমন্ত্ৰীক এটি গুৰুত্বপূৰ্ণ বিষয় অৰ্থাৎ অসমৰ ভূমিৰ সমস্যাক কেন্দ্ৰ কৰি আজি আমি মেমৰেণ্ডাম প্ৰদান কৰিম আজি অসমত আপোনালোকে দেখা পাইছে চাৰিও পিনে দুই ধৰণৰ উচ্ছেদৰ বিভীষিকা আজি দেখা পাইছে যে বসুন্ধৰাৰ নামত বিভিন্ন সময়ত মাটিৰ বট্টা দি থকা হৈছে যদিও চলঞ্চলৰ মানুহক মাটিৰ বট্টা দি থকা হোৱা নাই আজি আপোনালোকে দেখিবলৈ পাইছে যে মুখ্যমন্ত্ৰীয়ে কি ধৰণে মাটি বেচা কিনাৰ ক্ষেত্ৰত হিন্দু মুছলমানৰ ৰাজনীতি কৰা আৰম্ভ কৰিছে এই বিষয়বিলাকৰ লগতে পি আৰ এফ ভূমি বা চৰকাৰী খাজ ভূমিত যিসকল মানুহ বসবাস কৰি আছে আপোনালোকে দেখিছে যে অজস্ৰ ভূমিহীন মানুহ তাতে বসবাস কৰি আছে সেই বিষয়সমূহক সামৰি যে তেওঁলোকক বিভিন্ন সময়ত উচ্ছেদ নটিচ দিয়া হয় আৰু সেই বিষয়সমূহক সামৰি যে পুনৰ সংস্থাপন অবিহনে কোনো উচ্ছেদ নচলিব চলাঞ্চলৰ মানুহক মাটিৰ পট্টা দিব লাগিব পি আৰ এফ হওক চৰকাৰী ভূমি হওক বসবাস কৰা প্ৰতিজন ভূমিহীন মানুহক তাতে মাটিৰ পট্টা দিয়ে এই বিষয়বিলাকক সামৰি আমি আজি মেমৰেণ্ডাম দিবলৈ দিছপুৰলৈ যাম আৰু আমি আশা কৰিছোঁ যে সকলোৱে আমাক সকলো পক্ষ এই ক্ষেত্ৰত সহযোগ কৰিব ঢিঙৰ কাণ্ডটো সকলোৱে গমেই পাইছে এতিয়াও দুই অপৰাধী পলাতক এ আই ডি এফৰ তৰফৰ পৰা ইতিমধ্যে মৌলানা বদৰুদ্দিন আজমলৰ নিজৰ স্থিতি স্পষ্ট কৰিছে আপোনালোকৰ ক'বলগীয়া কি আছে বদৰুদ্দিন আজমল চাহাবৰ যি স্থিতি সেয়া দলৰ স্থিতি সেয়া আমাৰ স্থিতি অপৰাধীৰ ক্ষেত্ৰত অপৰাধীৰ ক্ষেত্ৰত কোনো টলাৰেঞ্চ নাই তেওঁলোকৰ জিৰো টলাৰেটত আমি ব্যৱস্থা গ্ৰহণ কৰিব বিচাৰোঁ আজি অপৰাধীৰ বিচাৰ আইনৰ কাঠগড়াত কিন্তু হ'ব লাগিব এই বিচাৰ যদি হিমন্ত বিশ্ব শৰ্মা জি পি সিঙে যদি নিজৰ হাতত তুলি লৈ কৰিব বিচাৰে তেনেহ'লে জি পি সিং হিমন্ত বিশ্ব শৰ্মাকো আমি সমান অপৰাধী বুলি গণ্য কৰিম এই দেশত ন্যায় ব্যৱস্থা আইন ব্যৱস্থা গোটেইখিনি আছে তাৰ জৰিয়তে বিচাৰক ধৰ্ষণকাৰী কোনো হাৰি যাব নালাগে আইনৰ কাঠগড়াত আনিব লাগিব তেওঁলোকক তেওঁলোকক কৰায়ত্ব কৰিব লাগিব তথ্য প্ৰমাণসমূহ বিনষ্ট হ'ব লাগিব নোৱাৰি সেই বিষয়বিলাক কৰিব লাগিব
উজনি অসমৰ পৰা এসপ্তাহৰ ভিতৰত মিয়া হাতা অভিযান হৈছে আঁতৰিবলৈ কৈছে হুংকাৰ দিছে সংগঠনে আজি বিভিন্ন পক্ষই উজনি অসমত দুই ধৰণৰ এটা বাতাবৰণ সৃষ্টি কৰিছে এয়া গভীৰ উদ্বেগেৰে আমি আয়োগীয় দলে লক্ষ্য কৰিছোঁ আৰু এই প্ৰসংগত আমি অসমৰ মহামহিম ৰাজ্যপাললৈ আমি পত্ৰ প্ৰেৰণ কৰিছোঁ আৰু তেখেতক সাক্ষাৎ কৰিছোঁ আৰু চাওক স্বাধীন দেশৰ প্ৰতিজন নাগৰিকৰ সকলো ঠাইতে দেশখনৰ ভিতৰত বসবাসৰ অধিকাৰ আছে কৰ্মসংস্থাপনৰ অধিকাৰ আছে তেওঁলোকক অধিকাৰ সুৰক্ষিত কৰাৰ কাৰণে প্ৰশাসনে বিহিত ব্যৱস্থা ল'ব আমি সকলো পক্ষকে কওঁ আমি এই দেশৰ নাগৰিক হিচাপে আমি যদি কোনোবা বিদেশী হয় তেওঁলোক আপোনাৰ বহিষ্কাৰ নহয় আৰু কিবা কৰিলে আমাৰ ক'বলগীয়া নাই যিসকল স্বদেশী নাগৰিক যিসকল আপোনাৰ মোৰ ভাই যিসকলে অসমীয়া জাতিটোক সমৃদ্ধ কৰিছে যিসকলে শ্ৰম দি অসমৰ অৰ্থনীতিক টনকিয়াল কৰিছে সেই মানুহখিনিৰ ওপৰত অযথা অত্যাচাৰ নকৰিবলৈ আমি সকলো পক্ষকে অনুৰোধ জনাইছোঁ চিলঞ্জীয়াৰ সুৰক্ষাৰ স্বাৰ্থত সংগঠনে দাবী কৰিছে যে বাংলাদেশী মিয়া এটা শব্দ তেওঁলোকে বাৰে বাৰে কৈছে মিয়া আঁতৰিবলৈ আজি জিতেন দত্তই কৈছে যে মিয়াৰ এখন ৰাজ্য কৰিবলৈ পৰিকল্পিত এটা ষড়যন্ত্ৰ চলি আছে তেওঁলোকে বাংলাদেশী আৰু মিয়া এই দুটা বস্তুক একেলগ কৰি অসমৰ মানুহক ভ্ৰান্ত ধাৰণাৰ ভিতৰত সোমাই দিছে বাংলাদেশী দুই ধৰণৰ অবৈধ বাংলাদেশী আৰু বৈধ বাংলাদেশী বৈধ বাংলাদেশীৰ প্ৰতি আমাৰ ক'বলগীয়া একো নাই তেওঁলোকে পাছপোৰ্ট লৈ অসমত আহিব থাকিব ঘূৰিব যাব ক'বলগীয়া নাই অবৈধ বাংলাদেশী বিতৰণ হ'ব লাগে চৰকাৰখনে বিগত যিমান চৰকাৰ গৈছে কেইজন অবৈধ বাংলাদেশী বিতৰণ কৰিছে হিমন্ত বিশ্ব শৰ্মা ক্ষমতাত অহাৰ পিছত কিয় বাংলাদেশী বিতৰণ সম্ভৱ হোৱা নাই তেওঁলোকে বাংলাদেশী অতি সত্বৰে বিতৰণ কৰিব লাগে কিন্তু একেটা সময়তে আমি জনাওঁ যে এই দেশৰ যিসকল নাগৰিক তেওঁলোকক বিতৰণ কৰিবলৈ লোৱা তেওঁলোকক টাৰ্গেট কৰিবলৈ লোৱা তেওঁলোকক অহেতুক বিদেশী আতংকত ভোগা তেওঁলোকক চাই এইটো কিন্তু হ'ব লক্ষণ নহয় স্বাধীন দেশৰ নাগৰিক হিচাপে অসম ৰাজ্যৰ নাগৰিক হিচাপে তেওঁলোকে সমান অধিকাৰ ভোগ কৰাৰ তেওঁলোকে সকলোৰে নিচিনা সমান অধিকাৰ ভোগ কৰাৰ অধিকাৰ তেওঁলোকৰ আছে গতিকে যি অধিকাৰ আমাৰ সংবিধানে দিছে সেই অধিকাৰ খৰ্ব কৰাটো কোনোপধ্যে মানি ল'ব নোৱাৰি উজনি অসমলৈ মাছ নিয়াৰ ইতিমধ্যে বন্ধ কৰিছে নগাঁৱৰ পৰা কিন্তু উজনিৰ পৰা ইতিমধ্যেই কৈছে বিভিন্ন সংগঠনে যে নগাঁৱৰ মাছ নহ'লেও হ'ব মিয়াৰ মাছ আমাক নালাগে কি ক'ব বিচাৰোঁ এনেকুৱা ধৰণৰ চাওক মই মাছ ব্যৱসায়ীও নহয় আৰু মই উজনি অসমৰ উপভোক্তাও নহয় কিন্তু এটা পৰিৱেশ এনেকুৱা সূচনা হৈছে যাৰ জৰিয়তে বিভাজন কৰিব বিচৰা হৈছে আৰু মুখ্যমন্ত্ৰী এই ক্ষেত্ৰত নিজে প্ৰত্যক্ষভাৱে সেই বিভাজনৰ ৰাজনীতিত নামিছে যেতিয়া তেওঁৰ আইন শৃংখলা পৰিস্থিতি তেওঁ কণ্ট্ৰল কৰাত বিফল হৈছে যেতিয়া তেওঁ মানুহৰ মূল্য মজুৰি সমস্যাসমূহত গুৰুত্ব দিবলগীয়া সময় হৈছিল যেতিয়া মানুহে অন্যান্য বিষয় স্মাৰ্ট মিটাৰকে আদি কৰি ভূমিপত্ৰ প্ৰসংগত মানুহে কথা তুলিছে সেই সময়ত তেখেতে সেই মূল বিষয়ৰ পৰা আঁতৰিবলৈ মানুহ হিন্দু মুছলমান কৰি সমাজখনক বিভাজন কৰি দিছে মুখ্যমন্ত্ৰী বিভাজনৰ ৰাজনীতিক আমি ধিক্কাৰ দিছোঁ তেখেত সংবিধানৰ শপত লৈছিল আৰু ৰাজধৰ্ম তেখেতে পালন কৰক শেহতীয়াকৈ কেলে বৃদ্ধি পাইছে বুলি ভাবে কাৰণ পূৰ্বতে আমি যদি চাওঁ এমাহত বিশেষকৈ বৃদ্ধি পাইছে হিন্দু মুছলমানৰ যি এনেধৰণৰ আৰু এক খঙৰ বহিঃপ্ৰকাশ হৈছে ধিঙৰ কাণ্ডৰ পৰা ধৰ্ষণ কাণ্ডৰ পৰাই কিন্তু এইটো বহিঃপ্ৰকাশ হৈছে উজনি অসমলৈ কাৰণ উজনিৰ কৈছে উজনি অভিযানৰ সমগ্ৰ অসমত যাতে খিলঞ্জীয়া সুৰক্ষিত হওক যাতে আকৌ ধৰ্ষিত হওক মই আপোনালোকক আৰু এটা নতুন নেৰেটিভ দিম যেতিয়া উজনি অসমত হিন্দীভাষী মানুহৰ ওপৰত আক্ৰমণ কৰিছিল আমি তাকো শিক্ষা দিছিলোঁ গৰিহণা দিছিলোঁ সেইটোও হ'ব নালাগে তেওঁলোকো দেশৰ নাগৰিক তেওঁলোকো অধিকাৰ পাব লাগে সেই ঘটনাটোত যেতিয়া দেখিলে যে হিমন্ত বিশ্ব শৰ্মাৰ অনা অসমীয়া ভাষী হিন্দীভাষী মানুহৰ ভোট বেংকৰ মাজত বিভাজন হয় তেতিয়া তেখেতে নতুন এটা ইছ্যু উলিয়াবলৈ যত্ন কৰিলে আৰু সেইটো তেওঁ পাই গ'ল পাই যোৱাৰ পিছত সেই ইছ্যুটোৰ ওপৰত তেখেতে মন্থন চিন্তন আৰম্ভ কৰি অসমৰ সংগঠনসমূহক এৰি দিলে যে এইটো ইছ্যুৰ ওপৰত তোমালোকে লাগা এই কাণ্ডটো অসম আন্দোলনৰ সময়ত আপোনালোকে দেখিব বিদেশী বিতৰণ আন্দোলন গৈ সাম্প্ৰদায়িক ৰূপ লৈ মুছলমান বিতৰণ আন্দোলনে পৰিণত হৈছিল ঠিক একেটা সময়তে ইয়াতে ধলগিৰি জনগণৰ অধিকাৰৰ কথা কৈ আহি কিনে একাংশ মুছলমান বিদ্বেষী আন্দোলনে এইটো পৰ্যবেক্ষিত কৰিব বিচাৰিছে আৰু এই ক্ষেত্ৰত গোটেইখিনি হস্তক্ষেপ গোটেইখিনি কুমন্ত্ৰণা মুখ্যমন্ত্ৰী আৰু অসমত যি ল' এণ্ড অৰ্ডাৰ চিটুৱেশ্যন হৈ আছে সকলো ল' এণ্ড অৰ্ডাৰ চিটুৱেশ্যনৰ কাৰণে কেৱল আৰু কেৱল বিশেষভাৱে সাম্প্ৰদায়িক মেৰুকৰণৰ কাৰণে যিখিনি হৈ আছে সেইখিনিৰ কাৰণে মুখ্যমন্ত্ৰী দায়ী